আমি আমাৰ ধৰ্মীয় গ্ৰন্থসমূহৰ পৰা জানিব পাৰোঁ যে এতিয়ালৈকে পৃথিৱীত চাৰিটা যুগে অতিক্ৰম কৰিছে আৰু যুগৰ শেষ এতিয়া কলিযুগ চলি আছে। আপোনালোকে সকলোৱে জানে এই কলিযুগত ভগৱান বিষ্ণুৱে তেওঁৰ অন্তিমটো অৱতাৰ কল্কী অৱতাৰ ধাৰণ কৰিব। কিন্তু আপোনালোকে জানেনে ভগৱানৰ এই কল্কী অৱতাৰত তেওঁ অৰ্ধাংগিনী কোন হ'ব? দৰ্শকসকল, তেওঁ ত্ৰেতা যুগতে জন্ম হৈছে, কিন্তু তেওঁ আমাৰ দৰেই ভগৱান কল্কীৰ অপেক্ষা কৰি আছে। আহকচোন দৰ্শকসকল, বিস্তাৰভাৱে জানোৱেই কল্কী দেৱীৰ অপেক্ষাৰ বিষয়ে। নমস্কাৰ দৰ্শকসকল, ঐশ্বৰিক কাহিনীলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আহকচোন ভিডিঅ'টি আৰম্ভ কৰোঁ। ত্ৰেতা যুগৰ কথা। দক্ষিণ ভাৰতৰ এখন নগৰত ৰত্নাকৰ নামৰ এজন মাতৃৰ ভক্ত আছিল। তেওঁ বেছিভাগ সময় মা আদিশক্তিক আৰাধনাতেই ব্যস্ত হৈ থাকে। তেওঁ এটাই দুখ আছিল, তেওঁ সন্তানহীন আছিল। কিন্তু তেওঁৰ চিন্তা ইমানতেই সমাপ্ত হ'বলৈ ধৰিছিল, কিয়নো মা কালী, লক্ষ্মী আৰু মা সৰস্বতী এতিয়া তেওঁৰ ভক্তিত সন্তুষ্ট হৈছিল আৰু তেওঁলোকে মিলি তেওঁলোকৰ এক এক অংশ ৰত্নাকৰ পত্নীৰ গৰ্ভলৈ দিলে আৰু ৰত্নাকৰৰ সপোনলৈ আহি এইটো কথাৰ বোধ কৰালে যে তেওঁৰ ঘৰত এগৰাকী দিব্য বালিকাৰ জন্ম হ'ব, তেওঁৰ ভক্তৰ অসংখ্য সংখ্যা হ'ব আৰু তেওঁ ভৱিষ্যতলৈ এক মহত্বপূৰ্ণ ভূমিকা হ'ব। আৰু এনেকুৱাই হ'ল, কিছু সময়ৰ পিছত ৰত্নাকৰৰ পত্নীৰ এগৰাকী বালিকা জন্ম হ'ল, যাৰ নাম তেওঁলোকে ত্ৰিকুটা ৰাখিলে। ত্ৰিকুটাৰ সৰুৰে পৰাই দিব্য জ্ঞান লাভ কৰিবলৈ ইচ্ছা আছিল আৰু সোনকালে তেওঁৰ এইটো কথা বোধ হ'ল যে তেওঁ দিব্য জ্ঞান ধ্যান আৰু তপস্যাৰ পৰাহে অৰ্জন কৰিব পাৰিব, কিন্তু পৰিয়ালৰ লগত থাকি এইটো সম্ভৱ নহয়। কিন্তু এইটো কথা যেতিয়া ত্ৰিকুটাই তেওঁৰ পিতৃ মাতৃক জনালে যে তেওঁ ঘৰ বাৰী এৰি একান্ত স্থানত তেওঁ তপস্যা কৰিব, তেতিয়া তেওঁলোকো মান্তি হৈ গৈছিল, কিয়নো তেওঁলোকৰ পুত্ৰী কোনো সাধাৰণ বালিকা নাছিল, তেওঁলোকৰ পুত্ৰীৰ মাজত আছিল দিব্য শক্তি। ইয়াৰ পাছত ত্ৰিকুটাই একান্ত স্থানলৈ গৈ তপস্যা আৰম্ভ কৰিলে। এদিন সেই ৰাস্তাৰে প্ৰভু শ্ৰীৰাম মাতা সীতাক বিচাৰি গৈ আছিল। তেনেকুৱাতে ত্ৰিকুটাৰ চকু প্ৰভু শ্ৰীৰামৰ ওপৰত পৰিল আৰু তেতিয়াই ত্ৰিকুটাই জানিছিল যে প্ৰভু শ্ৰীৰাম কোনো সাধাৰণ মনুষ্য নাছিল, তেওঁ ভগৱান বিষ্ণুৰ অৱতাৰ আছিল। আৰু ত্ৰিকুটা প্ৰভু শ্ৰীৰামৰ ওচৰলৈ গ'ল আৰু তেওঁৰ চৰণত পুষ্প অৰ্জিত কৰিলে। আৰু ত্ৰিকুটাই এইটো বিচাৰিছিল যে ভগৱান শ্ৰীৰামে তেওঁক তেওঁৰ ভিতৰত সমাহিত কৰি লওক। তেতিয়া ভগৱান শ্ৰীৰামে ক'লে যে মই তোমাৰ তপস্যাত সন্তুষ্ট হৈছোঁ, সেইকাৰণে তোমাক মই বৈষ্ণৱী নাম দিছোঁ, কিন্তু মই তোমাক এতিয়া স্বীকাৰ কৰিব নোৱাৰোঁ, কিন্তু এদিনাখন মই তোমাৰ ওচৰলৈ নিশ্চয় আহিম আৰু যদি সেই সময়ত তুমি মোক চিনি পোৱা মই তোমাৰ ইচ্ছা নিশ্চয় পূৰণ কৰিম। ইমানেই কৈ প্ৰভু শ্ৰীৰাম সেই স্থানৰ পৰা প্ৰস্থান কৰিলে। বহু সময় পাৰ হৈ গৈছিল, বৈষ্ণৱীয়ে ভগৱান শ্ৰীৰামৰ প্ৰতীক্ষা কৰিয়ে আছে। এনেকুৱাতে এজন বৃদ্ধ ব্যক্তি তেওঁৰ ওচৰলৈ আহিল আৰু তেওঁক ক'বলৈ ধৰিলে যে দেৱী, তুমি অত্যন্ত সুন্দৰ, এনেকুৱা একান্ত স্থানত থকা তোমাৰ বাবে ভাল নহয় আৰু মই তোমাক বিবাহ কৰি ইয়াৰ পৰা লৈ যাবলৈ আহিছোঁ। এইটো শুনি বৈষ্ণৱীয়ে বৃদ্ধ ব্যক্তিজনক ক'লে, তুমি গুচি যোৱা ইয়াৰ পৰা, মই আগৰ পৰাই প্ৰভুৰে হৈ আছোঁ, তেওঁ মোক স্বীকাৰ কৰিবলৈ আহিবই। তেনেকুৱাতে বৈষ্ণৱীয়ে ভাবিছিলে মোৰ কোনো ভুল হোৱা নাইতো, তেতিয়ালৈকে বহুত দেৰি হৈ গৈছিল, সেই বৃদ্ধ ব্যক্তি আন কোনো নাছিল, তেওঁ প্ৰভু শ্ৰীৰামেই আছিল। বৈষ্ণৱীয়ে তেওঁক ক্ষমা খুজিলে। ইয়াৰ পাছত প্ৰভু শ্ৰীৰামে ক'লে, দেৱী, আপুনি মোক চিনি নোপোৱা এইটো কথাই প্ৰমাণ কৰে যে আপোনাৰ ইচ্ছা পূৰ্ণ কৰাৰ এইটো উচিত সময় নহয়, কিয়নো আপুনি পৃথিৱীত থাকি বহুত কাৰ্য সম্পন্ন কৰিবলৈ আছে, ত্ৰেতা যুগত নহয় কলিযুগতহে আপুনি মোৰ সমাহিত হ'ব পাৰিব। যেতিয়া মই পৃথিৱীত কল্কী অৱতাৰত জন্মগ্ৰহণ কৰিম। আৰু তাৰ পাছত প্ৰভু শ্ৰীৰামে ত্ৰিকুটাক আদেশ দিলে যে উত্তৰ ভাৰতত থকা ত্ৰিকুটা পৰ্বতৰ ওপৰত তেওঁক তপস্যা কৰিবলৈ আৰু তাতে তুমি ধাম বনাই লোকসকলৰ কল্যাণ কৰিবা, তেতিয়াহে তুমি কলিযুগত ভগৱান কল্কীৰ লগত বিবাহ কৰি তেওঁৰ সমাহিত হ'ব পাৰিবা। ইয়াৰ পাছত দেৱী বৈষ্ণৱীয়ে উত্তৰ ভাৰতত থকা পাহাৰলৈ গতি কৰিলে আৰু তাত গৈ পাই তেওঁ তপস্যা আৰম্ভ কৰিলে। আৰু লাহে লাহে সময়বোৰ যেতিয়া পাৰ হৈ গৈছিল আৰু তেওঁ মহিমাও বহুত দূৰ দূৰণিৰ লোকেও জানিব পাৰিছিল, ইয়াৰ পাছত তেওঁ গুহাত সোমাই মনুষ্য ৰূপ ত্যাগ কৰি তিনি মুখমণ্ডলৰ আকৃতি লৈ মূৰ্তিৰ ৰূপ ল'লে। দৰ্শকসকল, ভিডিঅ'টি ভাল পালে যদি লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ ঐশ্বৰিক কাহিনীসমূহ আমাৰ এই চেনেল ঐশ্বৰিক কাহিনীত পাই থাকিবলৈ বাবে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ছাবস্ক্ৰাইবৰ কাষতে থকা বেল আইকনটো ক্লিক কৰি অল অপশ্যনটো ক্লিক কৰি দিব, তেতিয়াহে মই দিয়া সকলো ভিডিঅ' আপোনালোকে সকলোতকৈ আগতে লাভ কৰিব। ধন্যবাদ।